প্রবেশ হয় অভার মধ্যে পারি পদনা সুন্দর মর তরু অতি রাম হরি রাম হরি পুরা হরে রাম হরি রাম হরি ভোলা ভাই বিজয় দাদা বৈকুণ্ঠৰ বাৰিষা নামি ধৰি জয় বিজয় যিজনাৰ চৰণ দৰ্শন লভিবৰ বাবে নাগ নৰ যক্ষ ৰক্ষ মানৱ দানৱ সকলোৱে কৰিব লাগে কঠোৰ সাধনা তেনেহেন দেৱতাৰ চৰণ বন্দনা আমি নিতেই কৰিব পাৰিছোঁ দাদা কোৱাচোন আমাৰ নিচিনা ভাগ্যৱান আছে জানো এই বিশ্ব ব্ৰহ্মাণ্ডত সঁচা কথা ভাই আমার নিচিনা সৌভাগ্যবান নাই এই বিশ্ব ব্রহ্মাণ্ডত কিন্তু ভাই কোৱা দাদা মৌন হৈ ৰলা কিয় ভাই কিবা হেতু দেখো আজি তোমাৰ বিষাদিত মন ভাই পড়া নাই বুঝিব একো দাদা কিয় জানো মন আজি মোৰ অতিকে চঞ্চল কোনোবাই হও সুদূৰৰ পৰা আমাক কৈছে শেষ হ'ব আমাৰ সুখৰ জীৱন হৰি বৈকুণ্ঠ নিবাক ভঞ্জিব লাগিব আমি যান্তনাক দাদা মিছাতেই নহবা চঞ্চল দেৱতাৰ আশীৰ্বাদ শিৰ পাতি লৈ লভিছো অশ্ৰয় দুয়ো পৰম আত্মা কৃপাময়ৰ চৰণ ছায়াত তেনেস্থলত অবাবতে কিয় বাৰু চিন্তাম্বিত হৈ নিজৰে অমংগলৰ কৰিছা কামনা গোবিন্দ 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 রাম মুরারে শুনা দাদা সমস্বৰে সুমধুৰ হৰিনাম গাই এইফালে আহে আগুৱাই যোনেই নহওক লাগিলে নোৱাৰে লভিব এবে প্ৰভু দৰ্শন অনন্ত বিশ্বমত আছে শ্ৰীহৰি কদাপিতো নোৱাৰে ব্যাঘাত জন্মাব ও হরি
ব্রহ্মাণ্ডর হরি অধিকারী গোবিন্দ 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 রাম মুরারি অনন্ত কোটি ব্রহ্মাণ্ডর হরি অধিকারী হরি ওম হরি ওম হরি ওম। কোন তোমালো কার অনুমতিতে প্রবেশিলা এই বৈকুণ্ঠপুরে? ব্রহ্মার মানব পুত্র আমি চাৰিজন শ্ৰীহৰিৰ গুণানুক কীৰ্তন কৰি পালোহি আমি বৈকুণ্ঠৰ বুলি। দেখিয়েই জানিব পাৰিছো দুইজন গদাধাৰী দাৰুকী বৈকুণ্ঠৰ ন। সেইবাবে এৰি দিয়া পথ যাওঁ আমি বিষ্ণু আলয়। নাপালে প্ৰভুৰ অনুমতি কদাপিতো যাব দিব নোৱাৰো প্ৰভুৰ কাষে। আৰু এনেদৰে উলংগ বেশেৰে কদাপিতো যাব দিব নোৱাৰো প্ৰভুৰ কাষে। ইমান অহংকাৰ শুন হেৰো দাম্ভিক দুৱৰী বৈষ্ণৱক অপমান কৰি আপোনাৰ নাক কিয় মাতিছে আপুনি? বৈষ্ণৱ কোন হেৰ চাৰি সিদ্ধ ব্ৰহ্মাৰ তনয় এনেদৰে উলংগ বেশেৰে অহা নাই কাহানিও ভকত বৈষ্ণৱ। বালকৰ খেলাৰ ঘৰ নহয় এইটো বিষ্ণুৰ নিবাস। এতিয়াও সন্মানেৰে জ্বলাও বালক, অবিলম্বে এই স্থান কৰা পৰিত্যাগ। বয়সতে বালক যদিও অতিকে দুরন্দরে বর্বরদল। যা হেরো উলঙ্গ বালক, এতে এই স্থান কর পরিত্যাগ। এই স্থান কর পরিত্যাগ। ইমান অপমান শুনে হেৰো দাম্ভিক দোৰী উলংগ বালক বুলি বাৰে বাৰে বিধু পিছত যাওক ব্ৰহ্মাৰ পুত্ৰ আমি চাৰিজন। হৰিৰ চৰণ চিন্তি আহিছো আমি চাৰি ভাতৃ মিলি। হিতাহিত গান হেৰুৱাই অপমান কৰি দুৰ্ঘৰ চাৰি হৃদয় দিছো অবিহাৰ অবিলম্বে জন্মগ্ৰহণ কৰি অসুৰৰ কুলত অত্যন্ত দানৱ ৰূপে ৰাখি দেৱদ্ৰোহী বিশ্বাদ্ৰোহী বিষ্ণুদ্ৰোহী অশান্তি কৰি বিচিতাই যা শীঘ্ৰেই গমন কৰ অসুৰৰ কুললৈ, শীঘ্ৰেই গমন কৰ অসুৰৰ কুললৈ। জয় বিজয় কৃথে মহাকাব দিলা ক্ষমা নাই কাহানিও বৈষ্ণৱ দ্ৰোহীৰ ব্ৰহ্ম বাক্য অখণ্ডন বিধিৰ নিয়তি পুঞ্জিম যন্ত্ৰণা নিজ কৰ্মৰ ফলে
তাৰ বাবে অকণো নকৰোঁ আক্ষেপ কিন্তু প্ৰভুৰ সেৱাৰ পৰা বঞ্চিত নকৰা ঈশ্বৰ বিষ্ণু যেন থাকে সদামতি এনে প্ৰচণ্ড শাব্দি নকৰিবা সমলে নিদন দেৱী চাৰি সিদ্ধ পৰম বৈষ্ণৱ ৰৈ আছে মোৰে প্ৰতীক্ষাত বলক প্ৰভু আমি সভক্তিৰে জনাও প্ৰণাম বলা দেৱী তোমার অপার দয়া করুণা সাগর স্থান দিয়া চৰণৰ তলত অনন্ত কোটি বৰ্ধৰ স্থান দিয়া চৰণৰ তলত হে নাৰায়ণ কৃপাময় দয়া কৰি স্থান দিয়া তোমাৰ ৰাতুল চৰণত উঠা সিদ্ধগণ হৰি ওম হৰি ওম হৰি ওম তুষ্ট হলো মই তোমালোকৰ ভক্তিৰ কীৰ্তনত তোমালোকক অপমান কৰি পৰিষদ জয় আৰু বিজয়ে অপৰাধ কৰিলে দুয়ো ভাতৃ দুখৰ বাবে ময়ো আজি জগৰীয়া হৈ ক্ষমা ভিক্ষা বিচাৰি আহিছোঁ বিহিলা উচিত দণ্ড দুই দুৱৰী তাৰ বাবে নকৰোঁ আক্ষেপ অভিমানী স্বৰগৰ দৰ্পৰ সুন্দৰ হেতু অভিশাপ দিয়াৰো মই নিজেই সিদ্ধগণ নকৰিবা আক্ষেপ মনত যেতিয়াই সংসাৰৰ কালপাপ্যবোৰ পূৰণ হ'ব তেতিয়াই পুনৰ দুয়ো আহিব বৈকুণ্ঠ কৰিব যোৱা সিদ্ধগণ নকৰিবা মনত অলপো সংশয় হে নাৰায়ণ যত আছে দেৱদীশ এই ব্ৰহ্মাণ্ডৰ সকলোৰে অধিকাৰী তুমি তোমাৰ মায়া জিনিবৰ শক্তি নাই প্ৰভু শক্তি দিয়া তোমাৰ পাৱত যেন সদা ভকতি থাকে আমাৰ যোৱা সিদ্ধগণ মনোবাঞ্ছা পূৰণ হওক তোমালোকৰ হৰি ওম হৰি ওম হৰি ওম হৰি পদে ভজ মন হৰি পদে ভজ কি আপুদিলে প্ৰভু তোমাৰ চৰণ তুমি ব্ৰহ্মা তুমি বিষ্ণু তুমি মহেশ্বৰ
মোৰ পৰিষদ জয় আৰু বিজয়। প্ৰভু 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 নকৰিবা মনত সংশয়, জন্ম লবি অসুৰৰ বংশত, ত্ৰিভুৱন কৰিবা শাসন। বৌৰিকভাৱে চিন্তা কৰি মোৰ মুক্তি লাভ কৰিবা সহজে। বৈৰীভাৱে চিন্তা কৰি মুক্তি লভিম ত্ৰজোপখাদত। তোমাৰ মায়া একোকে বুজিব নোৱাৰি প্ৰভু। প্ৰভু দয়া কৰি ক'বনে কি মতে তৰিম আমি অসুৰৰ মায়া। শুনা হেৰ ভক্ত দুইজন, প্ৰভু ব্ৰহ্মসাপ কদাপিও মই নকৰোঁ লংঘন। এবাৰ এবাৰ কৰি জন্ম লবি তিনিবাৰ, নাই দেৱদ্ৰোহী বিশ্বদ্ৰোহী ভক্তদ্ৰোহী। শত্ৰুৰূপে চিন্তা কৰি মোৰ যেতিয়াই বৈষ্ণৱ দুখ আঁতৰিব, তেতিয়াই দেখা দিম প্ৰতিদ্বন্দ্বী ৰূপে। বৈকুণ্ঠৰ পৰা কাশ্যপৰ ঔৰসতো প্ৰথমে জন্ম লবা দ্বিতীয় কাশ্যপৰ ঔৰসতো প্ৰথমে জন্ম লবা দ্বিতীয় গৰ্ভ। আরে পাপ ভষ্ট হইয়া জয় বিজয়। আরে পাপ ভষ্ট হইয়া জন ভাই করলে খন। আরে দেখা দেখা করব জন ভাই করলে খন। আরে ঘরি ঘরি বোলা নর। আরে হরি হর দিবোরা হবে কভ নর। বিদায় প্ৰভু, বিদায় নাই। পুনৰবাৰ প্ৰণাম।
বিদায় প্ৰভু বিদায় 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 ব'লা দেৱী আমিও যাওঁ খন্তেক বিশ্ৰামৰ হেতু